ফকৰা যোজনা যি মূলা বাঢ়ে তাৰ দুপাততে চিন খেতিয়কে অংকুৰিত হোৱা পুলিৰ পৰাই ধাৰণা কৰিব পাৰে যে সেই খেতিডৰাৰ ফচল কেনেকুৱা হ'ব একেদৰে মূলা গছৰ ক্ষেত্ৰতো একে লক্ষণকে দেখা পোৱা যাব যিজোপা মূলা দুপতীয়াতে লহ পহকৈ বাঢ়ি আহিব তেনে গছৰ ফচল সুফল হ'ব সেইটো নিৰ্ঘাত ইয়াত এই মূলা গছৰ উদাহৰণৰ সৈতে মানুহৰ কথাকো সামৰি লোৱা হৈছে যি মানুহৰ ল'ৰা বা ছোৱালী ডাঙৰলৈ ভাল হৈ উঠিব তাৰ প্ৰমাণ সৰু বয়সতে দেখা পোৱা যায় তেনে ল'ৰা ছোৱালীৰ স্বভাৱ তীক্ষ্ণ বুদ্ধিসম্পন্ন আচাৰ ব্যৱহাৰ সুন্দৰ নম্ৰতা ভক্তিপৰায়ণতা আদি লক্ষণবোৰ দেখা পোৱা যাব তেনে ল'ৰা ছোৱালী ভৱিষ্যতলৈ সমাজত এজন সু ব্যক্তিৰূপে প্ৰতিষ্ঠা লাভ কৰাটো নিশ্চিত কথা অৰ্থাৎ ইয়াত এই কথাকে সূচায় যে কোনো ব্যক্তিৰ ভৱিষ্যত কেনেকুৱা হ'ব তাৰ পৰিচয় তাক ল'ৰালি কালতেই চিনিব পাৰি থেংক ইউ